অমৃতকালত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে লামডিঙৰ আহমদনগৰ গাঁৱৰ বাসিন্দাই এটুপি পানীৰ বাবে পুৱতি নিশাৰ পৰাই শাৰী পাতে মহিলাই বিগত বাইশ বছৰ ধৰি কুঁৱাৰ পানী খাই জীৱন নিৰ্বাহ কৰিছে অঞ্চলবাসীয়ে পানীৰ বাবেই সংঘটিত হৈ আহিছে মাৰপিটৰ দৰে ঘটনাও হিতাধিকাৰী সৃষ্টিৰে চমক সৃষ্টি কৰা চৰকাৰৰ অভিলাষী আঁচনিয়ে ঢুকি পোৱা নাই অঞ্চলবাসীক জল জীৱন আঁচনিৰ সুবিধাও লাভ কৰা নাই অঞ্চলবাসী এই সন্দৰ্ভত আমাক কিছু পৰিৱেশ দেখুৱাব সাংবাদিক সঞ্জীৱ শইকীয়া হয় আমি উপস্থিত আছোঁ হোজাই জিলাৰ লামডিং সমষ্টিৰ তিনদং খাগৰিজান গাঁও পঞ্চায়তত আমাক কেমেৰা সহযোগিতাৰ দৃশ্য দেখাব এয়া চাওক এতিয়াও কিন্তু এই লোকসকলে এনেদৰে নিজে খান্দি লোৱা মাটি কুঁৱাৰ পৰা পানী খাব লগা অৱস্থা হৈছে তাকো সেই কুঁৱাত সামান্যতম পানী এই পানীৰ বাবে তেওঁলোকৰ মানে ইয়াৰ মাজত কাজিয়াও হৈছে কাৰোবাৰ মূৰ ফলাফলি হৈ গৈছে কিন্তু এটা কথা ক'ব লাগিব হিতাধিকাৰী সৃষ্টিয়ে ৰাজ্য চৰকাৰে চমক সৃষ্টি কৰি থকা সময়তে লামডিং সমষ্টি এই গাঁওবাসীয়ে এনেদৰে পানীৰ খাব লগাটো আচলতে দুৰ্ভাগ্যজনক আচলতে আপোনাৰ দেখিছে আমাৰ কেমেৰা সহযোগে দেখুৱাইছে আচলতে কেনেদৰে তেওঁলোকে কিমান কষ্টৰ মাজেৰে এই পানী খাইছে এগৰাকী মানে মহিলা কুঁৱাটোত ভিতৰত সোমাই যায় তাৰপৰা তেওঁ পানীখিনি উলিয়াই যিসকল অন্য মহিলাই পানী বাল্টি থয় তাত তেওঁলোকে সেই পানীসমূহ ভৰাই দিয়ে এনেদৰে কিন্তু তেওঁলোকে দুৰ্বৃত জীৱন পালন কৰি আহিছে চৰকাৰে বিভিন্ন সময়ত ডাঙৰ ডাঙৰ বিজ্ঞাপনে বিভিন্ন প্ৰচাৰ কাৰ্য চলাইছে যদিও যে জল জীৱন আঁচনি যি যি জল জীৱন আঁচনি সকলো গাঁৱৰ ৰাইজৰ পৰা সকলোকে সামৰি লোৱা হ'বলৈ যি কি আঁচনি গ্ৰহণ কৰিছে আচলতে এই আঁচনিসমূহে এই গাঁওসমূহক দেখি পোৱা নাই দেখিলেই গম পাব আচলতে কেনেকৈ দুৰ্গম এলেকাত আচলতে এই লোকসকলে এনেদৰে এক কম কষ্ট কৰে যিটো পানীৰ এক জীৱনৰ বাবে এক অপহৰীয় যি অংগ সেই পানীৰ বাবে তেওঁলোকে কষ্ট কৰিব লগা হৈছে আমি পোনে পোনে এগৰাকী বাইদেউ ওচৰলৈ যামছোঁ বাইদেউ আপোনালোকে এই বিষয়ে স্থানীয় বিধায়কগৰাকীক বা স্থানীয় পঞ্চায়তপঞ্জীক কোৱা নাই নেকি অঁ কি কয় কই এতিয়া আমি কি কৰিম একো ৰাস্তা নাই কিমান ইয়াত আজি বিশ বাইশ বছৰ হল বিছ বাইশ বছৰ এনেকে পানী খাই আছে এনেকে পানী খাই আছে কিমান ঘৰৰ মানুহ মানুহ ইয়াতে তিনিশ ঘৰ মানুহ আছে তিনিশ ঘৰ মানুহ আছে আছে গাঁওখন নাম কি গাঁওখন আহমদনগৰ আহমদনগৰ ন জী আপোনাৰ বিধায়কক কৈছে কথাটো কৈছে পঞ্চায়ত সভাপতিক কৈছে তেওঁলোকে একো কাম কৰি দিয়া কৰি দিয়া নাই কাজিয়া কৰে আমাৰ বিলাকে খাবলৈ নাপায় ইয়াতে গা ধুৱে কাপোৰ ধুৰে পানীও খায় গুৰুত্বপূৰ্ণ কথা আপোনালোকে দেখিছে এটা সৌ মাটি খান্দি লোৱা খুৰা সঞ্জীৱ শইকীয়া আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো